ধন নাই সরকারৰ ৰাজকোষত সাংঘাতিক অর্থ সমস্যাত ভুগিছে অসম সরকার। রাজকোষত জমা নথকার বাবে সমস্যাত পৰিছে সরকার, যার পরিপ্রেক্ষিতত এতিয়া অন্য বিভাগত জমা থকা ধন সমূহ ঘূৰাই দিবলৈ নির্দেশ দিবলগীয়া হৈছে সরকারে। রাজ্যের উন্নয়নের বাবে মুকলাই দিয়া ধনও ঘূৰাই বিচাৰিছে বিভিন্ন বিভাগ সমূহৰ পৰা। কেবল ইমানেই নহয়, প্রতিটো বিভাগত জমা হৈ থকা ধনৰ সুদ পর্যন্ত ঘূৰাই দিয়ার আদেশ জারি কৰিছে সরকারে। শিশুর মুখৰ ভাত কাঢ়ি রাজকোষ টনকিয়াল করার বাবে বিচাৰিলে মধ্যাহ্ন ভোজনৰ পুঁজিও আজির তারিখত সরকারৰ ঘৰত নাই এটকাও। ভয়ঙ্কৰ আর্থিক সংকটত পৰা অসম সরকারে শেষ ভৰসা হিচাপে ঋণৰ ওপৰতে নির্ভর কৰিবলগীয়া হৈছে। ইতিমধ্যে হাজার হাজার কোটি টাকার ঋণ লৈ রাজ্য চলোৱা সরকারের মূরত বৃদ্ধি পাইছে ঋণের বোঝাও। উপায়হীন হয়ে এতিয়া সরকারে পরিস্থিতির জোড়া মারিবলে বিভিন্ন আসনির বিপরীতে থকা বিভাগ সমূহের পুঁজি ঘূৰাই দিবলৈ আহ্বান জানাইছে বিত্ত বিভাগে। অসম সরকারের বিত্ত বিভাগের আয়ুক্ত সচিব জয়ন্ত নালিকারে প্রকাশ করা এক নির্দেশনার পাছতে এই কথা পোহরলৈ আহিছে। পত্রখনত উল্লেখ করা অনুসরি কোষাগার বিধি 2017 নিয়ম 77 অনুসরি সরকারে মুকলি করে দিয়া পুঁজি অযথা কোনো ব্যাংক একাউন্টত জমা থাকিব নোৱাৰিব। ব্যয় নোহোৱাকৈ থকা মূল পুঁজি আৰু জমা হৈ থকা পুঁজিৰ পৰা লাভ কৰা সুদ পৰ্যন্ত ৰাজকোষত জমা দিবলৈ কঠোৰ নিৰ্দেশ দিছে চৰকাৰে। ঋণৰ বুজাত পোত গৈ থকা চৰকাৰৰ বৰ্তমানৰ ঋণৰ পৰিমাণ হৈছে গৈ 1,56,000 কোটি টকা। কেগে দিয়া প্রতিবেদন অনুসৰি অসম সরকারে ইতিমধ্যে ঋণৰ বোজাৰ বহন ক্ষমতা হেৰুৱাই পেলোৱা বুলি উল্লেখ কৰিছে, কিন্তু তাৰ পাছতো চৰকাৰে পুনৰ ঋণৰ ওপৰতে ভৰসা কৰিবলগীয়া হৈছে। বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে রাজ্য সরকারের এটা বিভাগের বিরুদ্ধে সংবিধান উলঙ্ঘন করার অভিযোগ আনিছে। রাজ্য সরকারের পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের বিরুদ্ধে মুখ্যমন্ত্রীর হস্তক্ষেপ বিচারি বিধানসভার অধ্যক্ষগাকী এখন পত্র প্রেরণ করেছে। বিশ্বজিৎ দৈমাৰীয়ে অনা অভিযোগ অনুসরি বিটিসিত থকা পুরনি জিলা পর্যায়ের কমিটির সমান্তরালক মন্ত্রী রঞ্জিত দাস নেতৃত্বাধীন পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগে নতুনক জিলা পর্যায়ের উন্নয়ন খণ্ড গঠন করেছে। বিভাগটির এই কামে সংবিধানের ষষ্ঠ অনুসূচীর অন্তর্গত বিটিসির সাংবিধানিক অধিকার তথা সংবিধান উলঙ্ঘা করেছে। বিশ্বজিৎ দৈমাৰীয়ে মুখ্যমন্ত্রীলৈ প্রেরণ করা পত্রত উল্লেখ করা অনুসরি বিটিসির সংবিধান সংশোধনের জড়িয়ে গঠন করা হয়েছিল। বিটিসি সংবিধানের ষষ্ঠ অনুসূচীর অন্তর্গত তথা সংবিধান অনুসরিয়ে স্বায়ত্ত শাসনের অধীনত থকা অঞ্চল আর সংবিধানের ষষ্ঠ অনুসূচী অনুসরিয়ে রাজ্য সরকারে সকল বিষয় বিটিসিলৈ হস্তান্তরিত করেছে। বিটিসির বিধায়নী নীতি নির্ধারণ ক্ষমতা আছে, সেই অনুসরিয়ে পঞ্চায়েত আর গ্রামোন্নয়নও বিটিসি কর্তৃপক্ষলৈ হস্তান্তরিত করা হয়েছে। সেয়ে রাজ্য সরকারের অধীনত থকা পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগে বিটিসি জিলা পর্যায়ের উন্নয়ন খণ্ড গঠন করা সংবিধান উলঙ্ঘন তথা বিটিসি গঠনের উদ্দেশ্যের পরিপন্থী। বিধানসভার অধ্যক্ষগাকিয়ে এই বিষয়টি সন্দর্ভত মুখ্যমন্ত্রীর হস্তক্ষেপর আহ্বান জানাইছে। লগতে বিটিসিক উন্নয়ন খণ্ড পুনের গঠন প্রক্রিয়া আগবাই নিবলৈ অনুমতি দিবলৈ আহ্বান জানাইছে। লগতে বিধানসভার অধ্যক্ষগাকিয়ে বিটিসিক উন্নয়ন খণ্ড পুনের গঠন করবলে দিয়ার বাবে 2003 সনের হওয়া বড় চুক্তির পাছত বিটিসি অঞ্চলত শান্তি ঘুরি অহার কথা উল্লেখ করে বিটিসি অঞ্চলের আবেগর প্রতি লক্ষ্য রাখবলেও আহ্বান জানাইছে। রাজ্য সরকারের এটা বিভাগের বিরুদ্ধে বিধানসভার অধ্যক্ষগাকির এই অভিযোগ বিশেষভাবে চর্চিত হয়েছে। মুখ্যমন্ত্রীলৈ বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ এই পত্রখনে বিশেষ তাৎপর্য বহন করেছে। সংবিধান পরিপন্থী, সংবিধান উলঙ্ঘা করার গুরুতর অভিযোগ অনা হয়েছে। বিটিসিত এই বিভাগটির বিরুদ্ধে গুরুতর অভিযোগ উত্থাপন আনিছে বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। রাজ্য সরকারের পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের বিরুদ্ধে মুখ্যমন্ত্রীর হস্তক্ষেপ বিচারি পত্র প্রেরণ করেছে বিশ্বজিৎ দৈমাৰীয়ে। দৈমাৰীয়ে অনা এই অভিযোগ অনুসরি বিটিসিত থকা পুরনি জিলা পর্যায়ের কমিটির সমান্তরালক মন্ত্রী রঞ্জিত দাস নেতৃত্বাধীন পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগে নতুনক জিলা পর্যায়ের উন্নয়ন খণ্ড গঠন করেছে। বিভাগটির এই কামে সংবিধানের ষষ্ঠ অনুসূচীর অন্তর্গত বিটিসির সাংবিধানিক অধিকার তথা সংবিধান উলঙ্ঘা করার অভিযোগ। বিশ্বজিৎ দৈমাৰীয়ে মুখ্যমন্ত্রীলৈ প্রেরণ করা পত্রত উল্লেখ করা অনুসরি বিটিসি সংবিধান সংশোধনের জড়িয়ে গঠন করা হয়েছিল।
শীঘ্ৰে আৰম্ভ হ'ব ট্ৰেডিং প্ৰবঞ্চনা গোচৰৰ চি বি আই তদন্ত। চি বি আইলৈ প্ৰেৰণ কৰা হ'ল 32টা ট্ৰেডিং প্ৰবঞ্চনাৰ গোচৰৰ নথি। সুমি বিশাল স্বপ্ননীলকে ধৰি 32টা গোচৰৰ নথি চি বি আইলৈ হস্তান্তৰ। চি বি আইৰ শীৰ্ষ বিষয়াৰ তত্বাৱধানত সম্পন্ন হয় এই প্ৰক্ৰিয়া। এতিয়াৰে পৰা ৰাজ্যৰ কোটি কোটি টকীয়া প্ৰবঞ্চনাৰ গোচৰ চি বি আইয়ে তদন্ত চলাব, য'ত সুমি বিশাল স্বপ্ননীল দীপাংকৰৰ দৰে এইসকল প্ৰবঞ্চকৰ তদন্ত আগবঢ়াব। এতিয়া চি বি আইয়ে 32টা ট্ৰেডিং প্ৰবঞ্চনাৰ গোচৰ চি বি আইলৈ হস্তান্তৰ। অজাপত যোগ দিলে প্ৰাক্তন বিধায়ক জিতেন গগৈয়ে। বোকাখাটৰ দুবাৰৰ বিধায়ক জিতেন গগৈ, নিৰ্মাণ গোটৰ আন আন সদস্যই যোগ দিয়ে অজাপত। বোকাখাট নাট্য মন্দিৰত অনুষ্ঠিত হয় যোগদান অনুষ্ঠান। উপস্থিত থাকে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, উপস্থিত থাকে সাধাৰণ সম্পাদক জগদীশ ভূঞা। অজাপৰ আন আন শীৰ্ষ নেতৃত্বৰো অংশগ্ৰহণ। 26ত সমষ্টিটোৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব অজাপয়। জিতেন গগৈক প্ৰক্ষেপ কৰাৰ সম্ভাৱনা দলটোৰ। গোটেই কথাবিলাক চিন্তা চৰ্চা কৰিয়ে আহিছোঁ আৰু মোৰ যিমান সতীৰ্থ আছে সতীৰ্থসকলৰো মত বিনিময় কৰিছোঁ যে সময়ৰ আহ্বান। জাতীয় পৰিষদৰ সভাপতি ডাঙৰীয়া লুৰিণজ্যোতি গগৈ, তেখেত মোৰ একেবাৰে মানে ভাতৃ ঘনিষ্ঠ এটা আছে আৰু তেখেতৰ যিবিলাক মানে বক্তব্য পদক্ষেপ ইয়াৰ ইও মোকে নহয় আমাৰ কৰ্মীসকলকো আকৰ্ষিত কৰিছে। দুবাৰৰ বিধায়কগৰাকী আজি যোগদান কৰিছে, তাৰ লগে লগে বোকাখাট নিৰ্মাণ গোট আমাৰ লগত 21খন আঞ্চলিক চামিল হৈছে। তাৰ উপৰিও সদৌ অসম ছাত্ৰ সন্থা, চাহ জনজাতি ছাত্ৰ সন্থা, বিভিন্ন স্বেচ্ছাসেৱী দল সংগঠনৰ বহু বিষয়ববীয়া কৰ্মকৰ্তাই আজি আমাৰ দলত যোগদান কৰিছে। গতিকে নিশ্চিতভাৱে জাতীয়তাবাদৰ প্ৰকৃত স্বাভিমানী আপোচবিহীন জাতীয়তাবাদৰ ভেটি বোকাখাটত শক্তিশালী ৰূপত নিৰ্মাণ হ'ব আৰু গাঁৱে ভূঞে চুকে কোণে সকলো অঞ্চলতে এই আমাৰ জাতীয়তাবাদৰ ধাৰা সম্প্ৰসাৰিত হ'ব। অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি প্ৰদান কৰিলে কেন্দ্ৰীয় কেবিনেটে আৰু ইয়াৰ পিছতে ৰাজ্যজুৰি সৰ্বত্ৰে আনন্দৰ জোৱাৰ উঠিছে। বিভিন্নজনে প্ৰতিক্ৰিয়া আগবঢ়াইছে। সমান্তৰালকৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হাৰ্টথ্ৰব জুবিন গাৰ্গেও। জুবিন গাৰ্গে কৈছে যে অসমে ভাৰতক গঁড় দিছে, চাহ দিছে, তেল দিছে আৰু লগতে জুবিন গাৰ্গ দিছে। অসমীয়া ভাষালৈ ধ্ৰুপদী ভাষাৰ স্বীকৃতি সন্দৰ্ভত এয়া প্ৰতিক্ৰিয়া জুবিন গাৰ্গৰ। Indian, what is Indian classical language? It's a wrong word. Indian classical language okol etai ase, that is Sanskrit. Hetu ako notun ki ula lage Ohomeya bhasha Ohomeya bhasha iman bosor ase dekhun mod Ohomeya koi asu eta security bole ki ase. Who says that? Bharat Sarkar. Ja moi je iman gan likhilu eta lage eta Bharat Sarkar security dibo neki. This is my language. This is Assamese. আই এম এন এছমিজ, মই অসম হয়। সেইটো ভাৰত চৰকাৰে স্বীকৃতি দিব নোৱাৰে আৰু গোটেই অসমৰ অসম বুলি নহয় গোটেই ইণ্ডিয়াৰ যিমান ভাষা আছে চব পালি প্ৰাকৃত সংস্কৃত তাৰ পৰা আহিছে। সেইটো ভাৰত চৰকাৰে দিব নোৱাৰে। হিন্দী কৈ থাকেতো, হিন্দীটো আমাৰ ভাষা নহয়। এই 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 ভাৰত চৰকাৰৰ স্বীকৃতি, ভাৰত চৰকাৰে আমাক কি স্বীকৃতি দিব? আমি চব দি আছোঁ, আমি তেল দি আছোঁ, আমি চাহ দি আছোঁ, গঁড় দি আছোঁ, ৰাইন দি আছোঁ, জুবিন গাৰ্গ দি আছোঁ। দুহেজাৰ 2024-25 পৰ্যটন বৰ্ষৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলিৰ পিছতে ৰাষ্ট্ৰীয় উদ্যানখনলৈ আগমন ঘটিছে পৰ্যটকৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মনোৰম প্ৰাকৃতিক সৌন্দৰ্য উপভোগৰ বাবে অহা পৰ্যটকৰ বাহনৰ সন্মুখতে এই দেখিবলৈ পোৱা হ'ল প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত বাঘ প্ৰত্যক্ষ কৰি উৎফুল্লিত হ'ল পৰ্যটকৰ দল। মহিলা ক্ৰিকেট টি টুৱেণ্টি বিশ্বকাপৰ গ্ৰুপ পৰ্যায়ৰ প্ৰথমখন খেলতে নিউজিলেণ্ডৰ হাতত পৰাস্ত হ'ল ভাৰত। টুৰ্ণামেণ্টৰ প্ৰথম খেলতে নিউজিলেণ্ডৰ হাতত 58 ৰাণত পৰাস্ত হ'ল টীম ইণ্ডিয়া। প্ৰথমে বেটিং কৰি 20 অভাৰত 4টা উইকেট হেৰুৱাই নিউজিলেণ্ডে সংগ্ৰহ কৰে 160 ৰাণ। ভাৰতৰ হৈ ৰেণুকা সিঙে 2টা উইকেট, আশা সুবনাই 1টা আৰু অৰুন্ধতী ৰেড্ডীয়ে 1টাকৈ উইকেট দখল কৰে।
প্রত্যুত্তরত 161 রানের লক্ষ্যরে খেলপথারত নামা ভারতীয় মহিলা ক্রিকেট দলটোয়ে মাত্র 102 রানতে অল আউট হয়। মহিলা বিশ্বকাপৰ প্ৰথমখন খেলতে ব্যৰ্থ হয় ভাৰতীয় মহিলা ক্ৰিকেট দলটো। বুশান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত প্ৰদৰ্শন ভিলেজ ৰকষ্টাৰৰ জনপ্ৰিয়তাৰ পাছতে নিৰ্মিত ভিলেজ ৰকষ্টাৰ টুৰ প্ৰিমিয়াৰ শ্ব। ভিলেজ ৰকষ্টাৰ টু হৈছে এই চলচ্চিত্ৰ মহোৎসৱলৈ নিৰ্বাচিত হোৱা একমাত্ৰ ভাৰতীয় চিনেমা। অসমীয়া ছবিৰ জয়যাত্ৰা বুশান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ভিলেজ ৰকষ্টাৰ দুইৰ প্ৰিমিয়াৰ শ্ব। ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত চলচ্চিত্ৰ নিৰ্মাতা ৰীমা দাসৰ ছবি ভিলেজ ৰকষ্টাৰ দুইৰ আজি প্ৰিমিয়াৰ শ্ব। 29 সংখ্যক বুশান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ছবিখনৰ প্ৰিমিয়াৰ শ্ব অনুষ্ঠিত হয়। 2017 চনত মুক্তি লাভ কৰা ভিলেজ ৰকষ্টাৰৰ জনপ্ৰিয়তাৰ পিছত নিৰ্মাণ হ'ল ভিলেজ ৰকষ্টাৰ দুই। ধুনু নামৰ এটা চৰিত্ৰৰ আধাৰত নিৰ্মিত ছবিখনত এবাৰ কি বিষয় উপস্থাপন কৰিছে তাক লৈ অধীৰ আগ্ৰহেৰে বাট চাই আছে চলচ্চিত্ৰ প্ৰেমীয়ে। বুশান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত কিম জিছেক শাখাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব ভিলেজ ৰকষ্টাৰ দুইয়ে। 8খন চিনেমাৰ মাজত নিৰ্বাচিত হোৱা ভিলেজ ৰকষ্টাৰ দুই হৈছে একমাত্ৰ ভাৰতীয় চিনেমা। উল্লেখযোগ্য যে 2017ৰ টৰণ্টো ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত প্ৰিমিয়াৰৰ পাছত ৰীমা দাসৰ বঁটাপ্ৰাপ্ত চিনেমা ভিলেজ ৰকষ্টাৰ্ছে ভাৰত আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ব্যাপক চৰ্চা লাভ কৰিছিল। 2018 চনত শ্ৰেষ্ঠ চিনেমা হিচাপে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰা এই চিনেমাখন 2019 চনৰ একাডেমী এৱাৰ্ডছলৈ ভাৰতৰ অফিচিয়েল এণ্ট্ৰি আছিল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ইয়াৰে সৈতে সময় হ'ল লাইভ আৰু পৰা বিদায় লোৱাৰ। নমস্কাৰ।